এনবি নিউজৰ মেগা আয়োজন ৰুটছ এণ্ড ৰেম্পৰ আজি তেজপুৰৰ অডিশ্যন আজি প্ৰথম দিনৰ বাবে অডিশ্যন অনুষ্ঠিত হৈছে তেজপুৰত আৰু এই মুহূৰ্তত আমাৰ মাজত উপস্থিত আছে ৰুটছ এণ্ড ৰেম্পত অংশগ্ৰহণ কৰা কেইগৰাকীমান মিছ কেটাগৰীৰ প্ৰতিযোগী যিহেতু এনবি নিউজে যি উত্তৰ পূবৰ যিসমূহ পৰম্পৰাগত সাজ পোছাক বা যিসমূহ সাজপাৰ প্ৰসাৰ আৰু প্ৰচাৰ এক প্ৰকাৰে স্তিমিত হৈ পৰা দেখিবলৈ পোৱা গৈছে যিহেতু পশ্চিমীয়া সংস্কৃতিৰ যি আগ্ৰাসন সেই আগ্ৰাসনৰ বাবে উত্তৰ পূবৰ যিসমূহ বাৰে ৰহণীয়া সংস্কৃতি সেই সংস্কৃতিসমূহ এক প্ৰকাৰে থমকি ৰোৱা দেখিবলৈ পোৱা গৈছে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি এনবি নিউজে এক মেগা আয়োজন কৰিছিল আৰু সেই মেগা আয়োজনৰ নাম দিয়া হৈছে ৰুটছ এণ্ড ৰেম্প আজি ৰুটছ এণ্ড ৰেম্পৰ প্ৰথম দিনৰ অডিশ্যন আৰু এই মুহূৰ্তত আমাৰ মাজত উপস্থিত আছে ৰুটছ এণ্ড ৰেম্পত অংশগ্ৰহণ কৰা কেইগৰাকীমান প্ৰতিযোগী যিহেতু এয়া হৈছে এক পৰম্পৰাগত প্ৰতিযোগিতা এনবি নিউজে আয়োজন কৰিছে পৰম্পৰাগত সাজপাৰৰ এক প্ৰতিযোগিতা ডিজাইনাৰসকলেও অংশগ্ৰহণ কৰিছে আৰু যাৰ বাবে মোৰ হাতত কেইটামান প্ৰশ্ন আছে অসমৰ সৈতে জড়িত বা উত্তৰ পূবৰ যি ট্ৰেডিশ্যন বা পৰম্পৰা সেই পৰম্পৰাৰ সৈতে জড়িত কেইটামান মোৰ হাতত প্ৰশ্ন আছে আমাৰ হাতত উপহাৰো আছে আমি তেওঁলোকৰ মাজলৈ যাবলৈ চেষ্টা কৰিম তেওঁলোকক প্ৰশ্ন সুধিবলৈ চেষ্টা কৰিম যোনে শুদ্ধ উত্তৰ দিয়ে তেওঁ আমাৰ ফালৰ পৰা লাভ কৰিব এক বিশেষ উপহাৰ প্ৰথমতে কোনে উত্তৰ দিব কাক সুধিম হাত দাঙক কাক সুধিম কাৰ ইমান সাহস আছে তুমি যাক সোধা হাত দাঙক কাৰ ইমান সাহস আছে সুধিব পাৰি আপোনাক সুধিছোঁ অসমৰ চিল্ক ইণ্ডাষ্ট্ৰি ক'ত অৱস্থিত সৰ্ববৃহৎ চিল্ক ইণ্ডাষ্ট্ৰি চিল্ক পাৰিবনে কোনে পাৰিব এওঁ পাৰিব পাৰিব কৰিছোঁ হয়নে নহয় শুৱালকুছি শুদ্ধ উত্তৰ ধন্যবাদ শুদ্ধ উত্তৰটো কেনেকুৱা লাগিছে বহুত ভাল লাগিছে সহজ নে প্ৰশ্নটো সহজ আৰু আপুনি আমাৰ ফালৰ পৰা লাভ কৰিব এক বিশেষ কুপন এয়া ফুড মাফিয়া তৰফৰ পৰা আপোনাক এক বিশেষ কুপন আগবঢ়াইছে এয়া আপোনাৰ উপহাৰ আপোনাৰ উপহাৰ ধন্যবাদ বহুত বহুত ধন্যবাদ আৰু বহুকেইগৰাকী প্ৰতিযোগী আছে মই পুনৰ প্ৰশ্নৰ মাজলৈ যাম তুমি ক'বানে হয় শুনিব পাৰে বড়ো মহিলাৰ সাজপাৰৰ বিষয়ে জানানে কিবা বড়ো সাজপাৰৰ বিষয়ে মহিলাসকলে যে পিন্ধে বা পৰিধান কৰে বড়োৰ কি বুলি কয় আপোনাৰ পাৰিবনে নাই দখনা 100% চিয়'ৰ নে অঁ চিয়'ৰ শুদ্ধ উত্তৰ কেনেকুৱা লাগিছে ভাল লাগিছে শুদ্ধ উত্তৰ দি ভাবিছিলেনে ইয়াতে কম্পিটিশ্যনত অংশগ্ৰহণ কৰিবলৈ আহি আৰু কুইজ প্ৰতিযোগিতা হ'ব বুলি নাই ভবা নাই আৰু এই ফুড মাফিয়াৰ তৰফৰ পৰা আপোনাক আগবঢ়োৱা হৈছে এক বিশেষ গিফ্ট ভাউচাৰ থেংক ইউ মোৰ হাতত কেইটামান উজু প্ৰশ্ন আছে যদি শুদ্ধ উত্তৰ দিয়ে আমাৰ ফালৰ পৰা বা এনবি নিউজৰ ফালৰ পৰা তেওঁলোকক বিশেষ উপহাৰ প্ৰদান কৰা হ'ব আৰু এওঁলোক হৈছে মিছ কেটাগৰীত অংশগ্ৰহণ কৰিছে এনবি নিউজৰ মেগা আয়োজন ৰুটছ এণ্ড ৰেম্পত এইবাৰ মই আপোনালোকক প্ৰশ্ন সুধিম এজন এজনকে নুসুধোঁ এটা প্ৰশ্ন সুধিম যোনে শুদ্ধ উত্তৰ জানে হাত দাঙিব হ'বনে প্ৰথম প্ৰশ্নটো হৈছে আলি আই লৃগাং কোনে পালন কৰে এওঁ ইপিনে দাঙিছে নি বাৰু আপুনি দাঙিছে কোনে কোনে কৰে মিচিং জনগোষ্ঠীয়ে শুদ্ধ উত্তৰ ধন্যবাদ আৰু আপোনাৰ উপহাৰ ধন্যবাদ দুখনকৈ গিফ্ট ভাউচাৰ পালে ধন্যবাদ ভাল লাগিছে গম পাইছেনে নে কুইজ প্ৰতিযোগিতাৰ আয়োজন কৰা হ'ব বুলি প্ৰেক্টিচ কৰি আহিছিলে নেকি নাই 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 একেবাৰে কৰা নাই নিজৰ আৰু নিজৰ যোনখিনি নলেজ আৰু জেনেৰেল নলেজ হয় ধন্যবাদ জনাইছোঁ আৰু আৰু এটা প্ৰশ্ন যোনে জানে শুদ্ধ উত্তৰ হাত দাঙিব ইয়ালিং উৎসৱ কোনে পালন কৰে ইয়ালিং নাজানে তৃতীয়টো প্ৰশ্ন ওম্ফা পূজা পাঁচ ছেকেণ্ডত হাত দাঙিব লাগিব টিক টিক ওৱান টিক টিক টু ভুল উত্তৰ ঠিক আছে ফাৰকান্তি উৎসৱৰ বিষয়ে জানে নেকি কোনে পালন কৰে একেবাৰে ভুল উত্তৰ
আৰু অকণমান সহজ সোধো, খেৰাই পূজা কোনে পাৰিব? একদম সহজ, আপুনি টপটপাই উত্তৰ দি আছে। কৰিছোঁ, জানিছোঁ যেন লাগিছে, বড়োসকলৰ খেৰাই পূজা বড়োসকলে পালন কৰে। শুদ্ধ উত্তৰ, ধন্যবাদ। তৃতীয়টো উপহাৰ আপোনাৰ। ধন্যবাদ। সুখীনে? একদম, বহুত।